नमस्कार दुपरियार केटामान गुरुत्वपूर्ण बातरी सहित स्टुडिओत मैं प्राजल दिहिंगिया निशा महानगर षोलटा स्थानों विभाग अभियान द्वितीय हिमांशु दासर नेतृत्व अभियान महानगर ओला उबेर पाशत रेपिडर ऊपर चोका नजर महानगर आरक्षी हेरोइन गांजा सह सातजनक ग्रेप्तार सोमवार सन्ध्या नगाव हयबर आरक्षे चलवा अभियान हेरोइन और गांजा उद्धार हुई आरक्षे पृथके पृथके चलवा अभियान महिला सह सातजनक लोक ग्रेप्तार कर नगाव आरक्षे অসমৰ প্ৰথম গৰাকী মহিলা আৰক্ষী মহাপৰিদৰ্শক আই জি পি হিচাপে পদোন্নতি লাভ কৰিলে ভাৰতীয় আৰক্ষী সেৱা বিষয়া ভায়লেট বৰুৱাই পুনৰ গুৱাহাটী মহানগৰীৰ পৰা সন্ধানহীন হ'ল ধুবুৰীৰ এগৰাকী মহিলা সন্ধানহীন মহিলাগৰাকীৰ নাম ধুবুৰীৰ চালাকুৰ তিনি নং খণ্ডৰ বাসিন্দা আব্দুল আজিজৰ পত্নী জাইদা খাতুন অসমত আজিৰে পৰা উপলব্ধ নৱতম অ' টি টি প্লেটফৰ্ম গুৱাহাটীত হ'ব অনুষ্ঠান ক্লক এণ্ড ডাইল শুভ অনুষ্ঠান করে জনপ্রিয় অভিনেত্রী নিশিতা গোস্বামী দুপুরিয়ার বাতরি ইমানতে অন্ত পরিল পরবর্তী বাতরির চাই থাকক নিউজ ডে আসাম।